হেল্ল' ছাত্ৰ ছাত্ৰীসকল স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল একজামবোৰ আছামিজলৈ গতিকে আজি তোমালোকৰ লগত লৈ আহিছোঁ খুবেই গুৰুত্বপূৰ্ণ এটা ভিডিঅ' আৰু এইটো ভিডিঅ'ত তোমালোকৰ লগত আলোচনা কৰিম অসমীয়া ৰচনাৰ বিষয়ে আৰু ইয়াত তোমালোকৰ দুহেজাৰ তেইছ বৰ্ষত কেনেকুৱা ধৰণৰ এচ এ আহিব অসমীয়া কেনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট আৰু ডাইৰেক্ট কমন এচ এ কিছুমান দেখুৱাই দিম সেইবোৰ তোমালোকে পঢ়িবা সেইবোৰ পঢ়িলে তোমালোকে এচ এ ফুল মাৰ্কছ পাই যাবা গতিকে তোমালোকৰ এচ এ আহিব তোমালোকৰ মাত ট'টেল মাৰ্কছৰ আহিব এইট মাৰ্কছৰ এচ এ আহিব তাৰ ভিতৰত তোমালোকে ইয়াতে এক নম্বৰ এচেটো চোৱা কিছুমান ইম্পৰ্টেণ্ট এছে আছে এইবোৰ ইম্পৰ্টেণ্ট এছে ইয়াৰ পৰা তোমালোকে মুখস্থ কি কি কৰিবা সেইকেইটা মই তোমালোকক আজি দেখুৱাই দিম ইয়াত থকা তোমালোকৰ অসমৰ বানপানী যিটো আছে এক নম্বৰতে তোমালোকে যিটো চাব পাৰি আছা অসমৰ বানপানী বুলি এইটো তোমালোকৰ কাৰণে খুবেই গুৰুত্বপূৰ্ণ এছে এইটো এছে তোমালোকে একদম ডাইৰেক্ট মুখস্থ কৰি থবা আৰু তাৰ লগতে তোমালোকে দুই নম্বৰ এচেটো যিটো আছে কোটিৰ শিল্প কোটিৰ শিল্প শিল্পটো তোমালোকে ভালদৰে শিকি ল'বা কুটীৰ শিল্প মানে ঘৰতে বনোৱা যিবোৰ বস্তু তৈয়াৰ কৰা হয় ঘৰতে সেইবোৰক কুটিৰ শিল্প বোলে এনেকুৱা ধৰি কুটিৰ শিল্পৰ সুবিধা কুটিৰ শিল্পৰ অসুবিধাসমূহ তেনেকুৱা ধৰণে তোমালোকে যদি পৰীক্ষাত লিখি দিয়া তেনেহ'লে তোমালোকে মাৰ্কচ পাই যাবা আৰু এটা কথা তোমালোকে যেতিয়া এচ এ লিখিবা তোমালোকৰ ফাইনেলত এচ এ তোমালোকে কেতিয়াও স্কিপ নকৰিবা কাৰণ এচ এ তোমালোকৰ আৰ্ট মাৰ্কছৰ কাৰণে আহিবা তোমালোকে যেনেকৈ নহওক এনেই কিবা এচ এ কমন যদি নপৰে তেনেহ'লেও তোমালোকে বনাই বনাই লিখি দিবা আৰম্ভণি তেনেকৈ এছেত যিবোৰ পইণ্ট ৱাইজ থাকে তেনেকুৱা পইণ্ট ৱাইজ তোমালোকে লিখি দিবা নহ'লেও তোমালোকে আঠৰ পৰা চাৰি হ'লেও এটা পাবা গতিকে তোমালোকে প্ৰথমতে মুখস্থ কৰি ল'বা অসমৰ বানপানী আৰু যদি তোমালোকৰ এনেকুৱা এইবোৰ এচ এ নাই যদি এছ এ তোমালোকৰ সম্পূৰ্ণ লাখে লাগে তেনেহ'লে তোমালোকে আমাৰ চেনেলৰ বায়'ত জি মেইল দিয়া আছে জিমেইলত তোমালোকে মেছেজ কৰিলেই তোমালোকে এছ এখিনি পাই যাবা নহ'লে বায় ডেছক্ৰিপশ্যনত জিমেইল দিয়া থাকিব তাতে যদি তোমালোকে জিমেইল কৰা তেনেহ'লে তোমালোকক মই এছ এখিনি প্ৰভাইড কৰি দিব পাৰিম তাৰপিছত চাৰি নম্বৰ যিটো আছে আছে মানৱ ভাৱ সমাজলৈ বিজ্ঞানৰ অৱদান এইটো তোমালোকৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট এটাই আছে তাৰপিছত পাঁচ নম্বৰতে চোৱা পৰিৱেশ প্ৰদূষণ আৰু ইয়াৰ নিয়ন্ত্ৰণ অসমীয়া ৰচনা বিহু তাৰপিছত অসমৰ প্ৰাকৃতিক সম্পদ তাৰপিছত আঠ নম্বৰ যিটো আছে আছে ছাত্ৰৰ কৰ্তব্য এইটো তোমালোকৰ কাৰণে গুৰুত্বপূৰ্ণ ইয়াৰ পৰা তোমালোকে মাত্ৰ যদি এতিয়ালৈকে শিকা নাই ছাত্ৰৰ কৰ্তব্য শিকিবা তাৰপিছত অসমৰ লোক সংস্কৃতি অসমৰ কুটীৰ শিল্প অসমৰ বানপানী এই চাৰিটাই আছে তোমালোকে ভালদৰে ধুনীয়াকৈ তোমালোকে মুখস্থ কৰি ল'বা ধুনীয়াকৈ তাৰপিছতো তোমালোকে এনেই যি এইবোৰ আছে বাকীখিনি আছে যিকেইটা আছে তোমালোকে এবাৰ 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 দুবাৰ ৰিডিং মাৰি থ'বা অলপ বুজি ল'বা যাতে তোমালোকৰ পৰীক্ষাত যাতে তোমালোকে একদম এচ এটো এৰি আহি এৰি নাহা যাতে সম্পূৰ্ণ এচেৰ পৰা যাতে সম্পূৰ্ণ মাক্স পোৱা আৰু যদি সম্পূৰ্ণ নোপোৱা তথাপিও চাৰি পাঁচ এটা পোৱা তাৰ কাৰণে তোমালোক এচেটো লিখিবা গতিকে ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টো আছিলে ইমানেই যদি ভিডিঅ'টো চাই তোমালোকে ভাল পালা তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিবা আৰু আমাৰ চেনেলত যদি তোমালোকে নতুনকৈ আহিছা তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা বাই